नहीं आग बढ़ाई से लोटस मैट जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर বাবে তোমাক কোনবাই কিবা কইছে নেকি গন্ডগুল বুঝে হইছে ইয়ালে যদি নানিলু হতে মানে তুক যদি নানিলু হতে এবো হল হতে না হোনা দিনকাই মোর বাবে যদি তোমার কিবা অনিষ্ট হইছে তেনে হলে কোয়া মই আজি ইয়ার পর আতরি গুছি যাম কিয়নো মোর বাবে তোমার একো অনিষ্ট হব নোয়ারে মুক মুক কোনে কি করব মানে অনিষ্ট কিন্তু বাইদলে হে বেয়া লাগে বাইদনু কিয় হব লাগে বাইদেউর বাইদেউর আকো কি হল তাই আজলী ছোৱালী বুলি নাভাবিবি তাই এজনী শিক্ষিতা ছোৱালী থ থ ডাঙৰ লেকচাৰ মাৰিব নালাগে মোক কিবা কৰিবলৈ সাহস থকা হয় লগে লগে কৰিলে হয় তেনে সাহস আজিলৈ আমাৰ অঞ্চলত জন্মা নাই এতিয়া কিন্তু জন্মিল তই যদি পুনৰ তেনেকুৱা কাম কৰ বা কাম কৰাৰ চেষ্টা কৰ তোক ৰেহাই দিয়া মানুহ কিন্তু নোলাব ৰচোন ৰ তোক কথা এটা সুধিব মন গৈছে তই আচলতে মোৰ বন্ধু নে শত্ৰু তোমাক এজন ল'ৰাই ধৰ্ষণ কৰিছে আৰু তুমি ল'ৰাজনক চিনি পোৱাৰ পাছতো তেওঁৰ নামটো নকলা তোমাৰ মতে সি জেইলত থকাতকৈ এতিয়া কম শাস্তি পোৱা নাই কিন্তু শাস্তিত কঁপি থাকিবলগীয়া ল'ৰাজনে ভয়টো দূৰৰে কথা মোৰ ঘৰত আহি তোমাক দম দি গ'লগৈ কিহৰ বাবে সি এইবোৰ কৰি আছে বহুত মানুহক সহায় কৰিলো বুজিছ পিছে কিছুমান মানুহক সহায় কৰিবলৈ গ'লে নিজেই অসহায় হৈ পৰা যায় আৰু এই দীপা এনে এজনী ছোৱালী তাইক সহায় কৰিবলৈ গ'লে নিজেই বদনামী হ'ব লাগিব অন্য ছোৱালীৰ দৰে মোৰো সপোন আছিল মই সপোন দেখিছিলোঁ ভালকৈ পঢ়িম বেমাৰী মাক ভালকৈ চিকিৎসা কৰি সুস্থ কৰিম কোনোবা ভাল ল'ৰা এজন পালে সুখৰ সংসাৰ পাতিম তাৰ বাবে কঠোৰ পৰিশ্ৰম কৰিছিলোঁ দিনৰ ভাগত কলেজলৈ কলেজৰ পৰা টিউচনলৈ আৰু টিউচনৰ টকাৰে মোৰ পঢ়াৰ খৰচৰ লগতে মাৰ চিকিৎসাও কৰি আছিলোঁ কিন্তু এদিন আবেলি হওঁ হওঁ হৈছে কিন্তু কবলৈ সুবিধাই পোৱা নাছিলো ভাবিলো আজি কৈ পেলাওঁ চা দীপা তই আৰু আনৰ ঘৰে ঘৰে টিউচন কৰি ঘূৰি ফুৰিব নালাগে কিয় টিউচন নকৰিলে মোৰ চলাৰ বৰ অসুবিধা হয় তাৰোপৰি মাৰ অসুখ চা তোৰ চলা টকা আৰু মাৰ ঔষধৰ টকা তই মোৰ পৰা ল'বি মই দিম তুমি আকৌ মোক টকা কিয় দিবা মইতো তোমাৰ একো কৰি দিয়া নাই একো কৰা নাই কিন্তু দিবি নহয় তোৰ দৰে ছোৱালী এজনীয়ে এনেকৈ আনৰ ঘৰে ঘৰে টিউচন কৰি ঘূৰি ফুৰিলে মোৰ ভাল নালাগে মই কিন্তু এই কামটো কৰি বৰ সুখী ল'ৰা ছোৱালীৰ লগত কেতিয়ানো সময় যায় একো গমকেই নাপাওঁ
মোৰ লগত থাকিলেও তোৰ সময়বোৰ কেনেকৈ পাৰ হ'ব তই গমেই নাপাবি। মিছামিছি টিউশ্যনবোৰ কিয় কৰিব লাগে? মানে তুমি কি ক'ব বিচাৰিছা? চা, মই কি ক'ব খুজিছোঁ তই আচলতে বুজি পাইছ চাগে। দীপা, মই তোক ভাল পাওঁ, তই চাগে কথাটো জান, আৰু মই যাক ভাল পাওঁ সি আনৰ ঘৰে ঘৰে এনেকৈ ঘূৰি ফুৰিব নোৱাৰে। চোৱা বৰুণদা, তোমাক ইমান দিনে মই দাদা বুলি মানি আহিছোঁ আৰু তুমি এনে কথা ক'বলৈ লাজ পাব লাগিছিল। ভৱিষ্যতে তুমি এনে কথা কেতিয়াও নক'বা আৰু তোমাৰ মনলৈও কেতিয়াও নানিবা। ঐ শুন, মোৰ কথাও লৰচৰ নহয়, তই মোক ভাল পাবই লাগিব। মোৰ কথাও কেতিয়াও লৰচৰ নহয়, মই তোমাক কেতিয়াও ভাল পাব নোৱাৰোঁ আৰু মোক আমনি কৰি নাথাকিবা। তাৰপিছত সি মোক প্ৰায় আমনি কৰিবলৈ ধৰিলে আৰু মই তাক ভাল পাওঁ বুলি সি অঞ্চলটোৰ চাৰিওপিনে কৈ ফুৰিবলৈ ধৰিলে। আৰু এদিন কিন্তু মই তোমাক ভাল পাব নোৱাৰো। কিয় নোৱাৰ? তোৰ ভাগ্য বুলি ভাব, মোৰ দৰে লৰা এটাই তোক পস্তাব আগবঢ়াইছো। আৰু তোমাৰ দুৰ্ভাগ্য যে তোমাৰ প্ৰস্তাৱ মই ল'ব নোৱাৰো। কিয় নোৱাৰো? মোৰ প্ৰস্তাৱ তই মানি ল'বই লাগিব। এইবোৰ জোৰ জুলুম কৈ লোৱা বস্তু নহয় বৰুণদা, তোমাক বাৰে প্ৰতি কোৱাৰ পিছতো তুমি মোৰ পিছ কিয় এৰা নাই? আজিৰ পৰা, মানে এই মুহূৰ্তৰ পৰা তুমি মোক পোৱাৰ আশা বাদ দিয়া। মই যি বিচাৰোঁ তাৰ আশা মই কেতিয়াও বাদ দিব নোৱাৰো, এইটো মোৰ স্বভাৱ নহয়। আৰু সহজভাৱে যদি তই মোৰ প্ৰস্তাৱ মানি নল, মই জোৰ জুলুম কৰি হ'লেও তোক মই হাচিল কৰিহে এৰিম। আৰু কালিৰ পৰা তই টিউশ্যন আহিব নোৱাৰ। আৰু যদি আহোঁ তেতিয়া গম পাবি তোৰ কি হয়। চাওঁ, আঁতৰ হোৱা। আৰু পিছদিনা সি দুজন ল'ৰাৰ লগত আহি কিবা প্ৰকাৰে দিনক বুজাই মেলি তাইক যেনিবা ইয়াৰ পৰা খেলিল, নহ'লে তোৰ ওপৰত মোৰ অকণো বিশ্বাস নাই। ক'ত গৈ কেতিয়া কি খেলি মেলি কৰিব, কালিৰ ঘটনাটোৰ বাবে মইতো ভয়ে খাই আছো। মই কৈছিলো নে ভয় কৰিব নালাগে? ভয় নাখাম, ডাক্তৰনী বাইদেউ ডাইৰেক্ট মোক কৈছে পুলিচ কেছ দিম। ক'ত কেছ দিব? আমাৰ থানাত। আমাৰ থানাত মোৰ বিৰুদ্ধে কেছ ল'বলৈ ভয় কৰে? বাবা, এতিয়া মুখৰ পৰা ডাঙৰ ডাঙৰ শব্দ উলিয়াব নালাগে। কালি তোক খবৰটো দিওঁতে তোৰ মুখখন কেনেকুৱা হৈছিল মই গম পাইছো নহয়। এতিয়া তাই যোৱা বুলি শুনি মুখৰ পৰা আখৈ ফুটাব নালাগে। ডাক্তৰনী বাইদেউৰ লগত যদি তাই থাকিলহেঁতেন কেছটো কিন্তু উল্টা পুল্টা কৰি পেলালেহেঁতেন। কিন্তু মই যেতিয়া গৈ ডাক্তৰনীৰ ঘৰ ওলালোগৈ তাৰ পিছতে তাই তাৰ পৰা আহিম বুলি তালি টোপোলা বান্ধিলে। তই তালৈ যোৱাৰ বাবে ভয় খাই তাই তাৰ পৰা গুচি অহাৰ সিদ্ধান্ত লোৱা নাছিল, বৰঞ্চ তাইৰ জেদহে বাঢ়িছিল। নহ'লে তাই ফুৰিবলৈ অহাৰ চলেৰে কাৰোবাক কাৰোবাক কিবা কিবি কৈ ফুৰিবলৈ সাহস নকৰে। পিছত যেনিবা মই কিবা প্ৰকাৰে এটা বুদ্ধি উলিয়াই ডাক্তৰনী বাইজক বুজাই পৰাই তাইক তাত নৰখাবলৈ বাধ্য কৰা আৰু দিনৈও ভয় খাই তাইক তাৰ পৰা যাবলৈ কৰা, এতিয়াহে তাই যোৱাৰ সিদ্ধান্তটো ল'লে। এই এতিয়া তই মাজে মাজে তাই ঘৰলৈ গৈ থাকিব পাৰিবি। এইবাৰ চাই থাকক ভূঞাদা, তাই বহুত ওপৰলৈ উঠিব বিচাৰিছে নহয়, ওপৰৰ পৰা পৰিলে কেনে লাগে তাই বুজি পাই যাব। আচলতে এই ডাক্তৰনীজনী ইয়াত থকাটো তহঁতৰ কাৰণে ভাল কথা নহয়।
আই এই অঞ্চলত কিবা কিবি কৰি মেলি হলেও যে তহতক নাপাত্তা কৰিব এইটো কিন্তু খাটাং। গতিকে তাইক ইয়াৰ পৰা যেনে তেনে পঠিওৱাৰ ব্যৱস্থা কৰোঁ। কিবা যদি সঁচাই তাৰ পৰা গুচি আহিছে নহয়, এবাৰ ডাক্তৰনে কি কৰো চাই থাকক। ইতিমধ্যে চাগে তাই আহি ঘৰ পালে। তার মানে তুমি যাবলে ওলা? যোৱা। আৰু অন্য কোনো পুৰুষৰ নিৰ্যাতনৰ বাবে নিজে সাজু হোৱাটো কি হ'ল? একো নামাতিলা যে? মই থৈ আহিব লাগিব নে নিজে যাব পাৰিবা? মৰ্নিং জানু। মৰ্নিং। কি হ'ল? তোমাৰ মনটো ইমান মৰি থকা যেন লাগিছে যে। ইমান সোনকালে উঠিছো, টোপনি ভঙাই নাই মোৰ। সোনকালে এতিয়া আৰু সোনকাল হৈ থকা নাই পাৰমিতা, ইটছ টু লেট। এক্সকিউজ মি, মই ঘৰত 10 বজাৰ আগতে শুয়ে নুঠো। শুনা, ঘৰৰ কথা বাদ দিয়া, এতিয়া তোমাৰ বিয়া হৈছে, তুমি এইখন ঘৰৰ বোৱাৰী, গতিকে অলপ নিজকে চেঞ্জ কৰিব লাগিব। বোৱাৰী হ'লো বুলি মই ইমান চেঞ্জ কৰি থাকিব নোৱাৰো দেই। চেঞ্জ কৰিব নোৱাৰো মানে? নতুন ঘৰ এখনলৈ আহিছা, এটলিষ্ট তাৰ মানুহখিনিৰ লগত এডজাষ্টো কৰিব লাগিব। মই ইমান এডজাষ্ট কৰি থাকিব নোৱাৰো, ঘৰৰ মানুহখিনিয়েওতো মোৰ লগত অকণমান এডজাষ্ট কৰিব লাগে। হ'ব হ'ব, সেইবোৰ পিছে পৰে হ'ব। তুমি এতিয়া ব্ৰেকফাষ্ট ৰেডি কৰাগৈ। এটা কথা, তোমালৈ বিয়া হ'লো কাৰণেই মই সেই টিপিকেল বোৱাৰীৰ নিচিনা এক্ট কৰি থাকিব নোৱাৰো, মোক অলপ ফ্ৰীডম লাগিব, কৈ থলোঁ। এইবোৰ চাহ চাহ মই বনাই থাকিব নোৱাৰোঁ, নিজেও খাই বেয়া পাওঁ আৰু লোককো খুৱাই বেয়া পাওঁ। অঁ, এজনী কি আনকালচাৰ্ড ছোৱালী। কি ক'লে? আনকালচাৰ্ড? মই আনকালচাৰ্ড? দেখোন তাই কালিয়ে যোৱা বুলি কৈছিলি। তাই গৈছিল, তাইতো মোক খাটাকে কৈছিল যে কালিয়ে তাই তাইৰ পৰা গুচি যাব, কিন্তু নকল নহয়, থাকিল। এতিয়া থাকিবনে পিছে যাব? এইটো কথা সোধা নহল নহয়। হেৰৌ কাক? বাইদেউ। বাইদেউ ক'লে দীপা নকল,
এতিয়া কেৱল কালি নোযোৱা কথাটো ক'লে নে কোনোদিনে নোযোৱা কথাটো ক'লে সেইটোহে বুজিব পৰা নাই। ৰ'ব, মই তাইক ভালদৰে ৰ মুখ্য কেৱল যোৱা নোযোৱাটো কথাটো ক'লে নহয়, শুন মই তোক বুজাই দিছোঁ, তই বাইদেউক ডাইৰেক্ট কবি, তই কবি দীপাক তই ভাল বুলি আনিছিলি, আচলতে দীপা তেনেকুৱা নহয়, পিছত বাইদেউ তাইৰ কাৰণে বিপদ হ'ব পাৰে, আৰু তোৰো যে তলে তলে বদনাম হ'বলৈ আৰম্ভ কৰিছে এই কথাটো বাইদেউক জনাই দিবি। শুন, বাইদেৱে তাক ৰাখিব বিচাৰিলেও তই যে তাইক থাকিবলৈ নিদিয় সেই কথাটো বাইদেউ পাৰিবিনে? ইমানবোৰ কথা বাইদেউক কোৱাটো উচিত নহ'ব নেকি? কিয় উচিত নহ'ব? তইতো কথাবোৰ বাইদেউৰ ভালৰ কাৰণেহে কবি। ঐ শুন, কথাটো ধুনীয়াকৈ আৰম্ভ কৰিবি। দুটুকুৰমান দিয়া। কাটি দিয়া না, আপুনি নিজে কাটি লওক না, মোৰ বহুত কাম আছে। হেৰি কৰা, চাহ একাপকে বনাই না যোৱা। চাহ মই কেলে বনাম? কেলে বনাম মানে, তুমি জানো মোৰ বোৱাৰী নহয়। তাতে কি হ'ল? কি হ'ল মানে, বোৱাৰীজনী হৈ তুমি মোক চাহ একাপ কৰি খুৱাব নোৱাৰিবানে? এইবোৰ চাহ চাহ মই বনাই থাকিব নোৱাৰোঁ, নিজেও খাই বেয়া পাওঁ আৰু লোককো খুৱাই বেয়া পাওঁ। অহ, এজনী কি আনকালচাৰ্ড ছোৱালী! কি ক'লে? আনকালচাৰ্ড? মই আনকালচাৰ্ড? নহয় নহয়, তাৰমানে মই সেইটো খোৱা নাছিলোঁ। আপোনালোকৰ মতে কালচাৰ্ড মানুহ কোনবোৰ মা? সেইবোৰ টিপিকেল বোৱাৰীৰ নিচিনাকৈ মানুহৰ কাৰণে চাহ বনোৱা, ভাত ৰন্ধা, বাচন বৰ্তন ধোৱা, ঝাৰু দিয়া, সেইবোৰ মানুহ কালচাৰ্ড নহয়নে? অঁ, সেইবোৰতো চবেই কৰে। চবেই কৰিলেও মোৰ দ্বাৰা সেইবোৰ নহ'ব, এইবোৰ মোৰ পৰা আশা নকৰাই ভাল। কিয় আশা নকৰিম? তোমাৰ পৰা আশা নকৰি মই কাৰ পৰা আশা কৰিম? ফাৰ্ষ্ট অফ অল, এইবোৰ কাম ছাৰ্ভেণ্টে কৰে, মই আপোনালোকৰ বোৱাৰীহে, ছাৰ্ভেণ্ট নহয় নহয়। আৰু যদি কাম কৰাৰ কাৰণে মানুহ লাগিছিল তেতিয়াহ'লে বিয়া কৰাই মোক অনাৰ কি দৰকাৰ আছিল? ছাৰ্ভেণ্ট ৰাখিব লাগিছিলে আৰু দহটামান। ৱাহ, এজনী কি বোৱাৰী পালোঁ ঐ! ইমান চাই চিতি মোৰ ল'ৰালৈ বিয়া কৰাই আনিছোঁ, ফুলতে তাইহে মোক ডাইলগ দিব পৰা হ'ল। ভাবিছিলোঁ অকণমানি দমাই ৰাখিব পাৰি, কিন্তু নাই, কণ জলকীয়াৰহে জাল বেছি। বালিত পুৰি কান্দে जेल SPF 50, ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली अब्सॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G, मैन फोर्स कंडोम, आरु इंडिका ईजी हेयर कलर।